আছে হ্যাঁ আপনার যে গতে গাওখান মা বিসরিলো হ্যাঁ আপনার মানুহে দেখা রেখি নাই এটা জলহস্তি পড়াড়ি পড়ি আছে হ্যাঁ মই যে তাতে গরম থাকবা পারে না আপনার যে কলো মই ফ্যান ভাল করা হে মিস্ত্রি এটা আনবা কানে মিস্ত্রি তো কি হল আনলাক না নাই এই গরম কি করি মা এই ফ্যান ভাল করা মিস্ত্রি কো মাড্ডা গিছিল তারো বলে কাম আছে হি হে কালির পর ঠকি আছে কমিশন হে কেনে উপায় না পায় আর এতে হে কেনে জবরি আছো এঙ্কে থাকলি হব হ্যাঁ ভাত না খাই না কি এ হেৰি কৰা যা মই ৰাখো যা এই গৰম খাবাইছ নাই তুমি খাবা যা কি কথা কবা আইছে কুমবাৰি না আপনা গৰি মই ভাত খাও দেখছি হ্যাঁ আপনা গৰি মই ভাত খাও নেকি দে হব দে হব ৰাতি তালে একে লাগি দুটাৰে ভাত লৈ হা এতে একেবাৰে বিদেশৰ ৰেষ্টুৰেণ্টত খাও যেন লাগিব এ হিগলা মই খাবা নৰু গম পাইছ নে না আপনি গুবাৰি খাই ফুলবাৰি খাই আপনাৰ কথা কিন্তু মই এতে ভাত খাবা নৰু এ হব যা মই খাম যা মোৰ কানে লৈ হা তুমি খাবা যা মই হা খাম যা আনি আছো ৰব হাউ এটো কাই মৰি আছে Oh no! Oh, babu! Babu dugune! Oi, babu! Babu! How? Buka lo yasa dugune! Oi, babu! Ki? Hey! Tum ni bari yasa niki? Tum ni mos lagi gisile, iman dunia tanda pura yara kon isok takan dan laksi. Hoi niki ro, mau buri kan dugu ro. Hei! Buri nam nami! Buri nam nami! Hei, kia ye! Muru tu gorom laksi! Hei! Toi buru suara panin mah gatum niki! Jangan emang gotik-gotik gatum bisi yasu! Nih, udia, udia! Loh, loh, loh! মুখত কি লগায় তই মই কোনো ক্ৰীম নলগাওঁ গম পাইছা মোৰ দেখা পাইছা এই পিম্পলছো নাই কলা স্পটো নাই মই মুস্তাকৰ স্কিন লাইটেনিং অইল আৰু তোৰ এই চি ব্ৰিজ ফেচ ৱাছ ইউজ কৰোঁ সেইটোৰ বহুত গুণাগুণ আৰু তোৰ যিটো আছে স্কিন লাইটেনিং অইল সেইটো তোৰ হালধি এল'ভেৰা এনেকুৱা মোটামুটি এঘাৰ মিনিট বনোৱা ঔষধিৰ দ্বাৰা তৈয়াৰী সেইটো কি কৰিব লাগে তোৰ দুইটোপমান হাতত ওলাই ল'ব লাগে ওলাই লৈ ধুনীয়াকৈ স্কিনখন মাছাজ কৰিব লাগে মাছাজ কৰি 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 মাছাজ কৰাৰ ফলত তোৰ গালৰ উজ্জ্বলতা ভিতৰৰ পৰা উলিয়াই আনে হা তাৰপিছত তই যিটো আছে চি ব্ৰিজ ফেচ ৱাছ সেইটোৰে তই মুখখন ধুব লাগে সেই চি ব্ৰিজ ফেচ ৱাছটোৰ ওপৰত আছে এডাল ব্ৰাছ যিটো তোৰ চিলিকন ফাইবাৰেৰে তৈয়াৰী সেইটোৰে ধুনীয়াকৈ তোৰ মুখখন ঘঁহি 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 যেতিয়া ধুই দিবি তাৰপিছত মুখখন দেখিবি যে ধুনীয়া পৰিষ্কাৰ হৈ যাব মানে তোৰ উজ্জ্বলতা ভিতৰৰ পৰা বঢ়াই নিব লগতে সেইটো ব্যৱহাৰ কৰাৰ ফলত আমাৰ স্কিনৰ যিবিলাক ডাৰ্ক ডাৰ্ক স্পট তাৰপিছত তোক এই পিম্পলছ এইবিলাক তাৰমানে একেবাৰে নোলায় আৰু গালখন খুব উজ্জ্বলতা হৈ থাকে সঁচাই উজ্জ্বলতা নে ক'ত পামে এইটো আৰে ক'ত পামে নাজানা আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত যা তাতে তই লিংক দিয়া আছে আমাজন ফ্লিপকাৰ্ট বেষ্ট চেলাৰ বেষ্ট দিনত তই পাবি গম পাইছা আৰু ইউজ কৰ ৰে বহুত বঢ়িয়া প্ৰডাক্ট মানে তোৰ গোটেই ডাৰ্ক স্পট গোটেই পিম্পলছ একো নাথাকিব স্কিনখন ধুনীয়া উজ্জ্বল হ'ব মই কৈছোঁ মই গেৰাণ্টি দিছোঁ দে দে মই অৰ্ডাৰ কৰিম দে অঁ যা মই একেবাৰে পানী তলত সোমাওঁ বৈদ্য গৰম লাগিছে দেই এক বুজাৰ পৰা ধৰি ভাতকেইটা খাই লওক অঁ আনছা ভাত অঁ দে দি দি লওক দে পানী দি খান্দুম দি আৰু দি তোৰ দৰে কেয়াৰ ৰাখা মানুহ নাপামেই কিজানি পৃথিৱীখনত কি আপোনাৰ একলা গৰম লাগছে নেকি বাকী মানুহগিলাৰ গৰম লগা নাই হা আপোনাক যে একেলগে ভাত আনি দিব লগা হৈছে বিনা পইচা ডাইনিং এই ধুনীয়া কৰি থৈছোঁ খাই আছোঁ কেনে ৰাখি জানো একদম যে এয়াৰ কণ্ডিশ্যনৰ ভিতৰত বহি কিনে খাই আছোঁ দালি ভাত হ'লোঁ আনে যে বেলেগ ক'ত যা তোৰা নাচবিচোন কাবাডী খক খক এয়াৰ কণ্ডিশ্যনত বহি খাই আন লাগছি না এই গৰম খানাত যে কষ্ট কৰি বনাই আনি দিছোঁ দে হ'ব দে আপনি ইয়াতে এনেকে থাকব না মোৰ লগত যাব এ মই নজনো ইয়াতে বহুত ভাল লাগছি দেখিছো না কিমান ঠাণ্ডা হেৰি কৰবা এই ফেন ভাল কৰা বান্ধটো আহিলি মোক মাতি দিবা দে
অহ হিতু মই মাটি দিম বাৰ পিছত কিন্তু এটা কথা শুনক অ আপনি এনকে নাথিব এনকে থাকাতে পিছত তুকনি আই যাব ঠান্ডা পাই অ পিছত নদী ততি যাব অতি জানতে আৰু মই মতাটো বিচৰি যাব নৰু গম পাইছ না নাই হ'ব দ হ'ব দ কৰি থাকিব নৰু অ হ'ব দ হ'ব উঠি যাব মই গেলু অ জ ও বাইদ' বাইদ' আপুনি এ হা আপুনি নো হা Aiyah sa, tiap hari tak kau sih guna nai, salmon hanor kau perut lagi.
ভাল হৈছে নাই ও ৰা ফেন ভাল হৈ গল হৈ গ'ল দে লগোচোন চাও ভাল হৈছে নাই একদিন যদি এনেকা ড্ৰেছ এযোৰ মই পিন্ধিব লাগিব মই এনেকৈ এনেকৈ হয় বন্ধুসকল ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট বক্সত কমেন্ট কৰি জনাওক আৰু যিসকলে আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেখেতসকলে ছাবস্ক্রাইব কৰি দিয়ক আৰু ভিডিঅবোৰ চাই লাইক কৰিবলৈ নাপাহৰিব এটা এটা লাইক কৰি দিব প্লিজ আৰু আপোনালোকক যে কৈছিলোঁ মুষ্টাকৰ কম্বো পেক যিটো আপোনাৰ স্কিন লাইটেনিং অইল আৰু চিবিচ ফেচ ৱাছ খুব ধুনীয়া প্ৰডাক্ট হয় আপোনালোকৰ যদি ব্লেক স্পটৰ প্ৰব্লেম আছে বা পিম্পলছৰ প্ৰব্লেম আছে সকলোবোৰ ছল্ভ হৈ যাব সেইটো ইউজ কৰক খুব ধুনীয়া ৰিজাল্ট পাব মই নিজে ইউজ কৰি আছোঁ আমাজন আৰু ফ্লিপকাৰ্টত এভেইলেবল আমাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰ পৰা বাই কৰি ল'ব পাৰিব ধন্যবাদ আৰু লগতে আমাক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে ইনষ্টাগ্ৰামত আপোনাৰ স্ক্ৰীণত আহি আছে গতিকে ফ'ল' কৰি দিব আপোনালোকৰ আহিব লগা আপডেটবোৰ তাৰ পৰা পাই থাকিব আৰু যদি কিবা সুধিব লগা আছে আমাক তাতে কণ্টেক্ট কৰিব পাৰিব